নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোলৈকে ভেলেণ্টাইন ডে'ৰ বহুত শুভকামনা জনাই আজি আপোনালোকৰ বাবে লৈ আহিছোঁ গৰম গৰম পুৰি আৰু আলুৰ দমৰ ৰেচিপি এটা। আশা কৰোঁ আপোনালোকে এই ৰেচিপি দুটা চাই ভাল পাব আৰু যদি ভাল পায় তেন্তে ভিডিঅ'টোত এটা লাইক কৰিব, সময় হ'লে কমেণ্ট কৰিব আৰু যিসকল মোৰ চেনেলত নতুনকৈ আহিছে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি থ'ব, তেতিয়াহে মোৰ আগন্তুক ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ আপোনালোকে পাই থাকিব। তেন্তে আহকচোন ৰেচিপি দুটা বনোৱা আৰম্ভ কৰোঁ।